আপোনাৰ মৰমৰ জলিউড হাঙ্গামা চেনেলটি ছাবস্ক্রাইব কৰক আৰু কাষতে থকা নটিফিকেশ্যন বেলটো ক্লিক কৰক, তেতিয়াহে এই চেনেলৰ নতুন আপডেটছবোৰ পাই থাকিব। পোনপ্ৰথমে স্বাগতম জনাইছোঁ জলিউড হাঙ্গামাৰ নতুন এটি ভিডিঅ'ত। আজি মোৰ লগত আছে অসমৰ এগৰাকী লেজেণ্ডেৰী অভিনেত্ৰী, যাৰ নাম হৈছে বীণা বাৰুৱাটী। হয়তো আপোনালোকে নিশ্চয় চিনি পাইছে। চ' বীণা বাৰুৱাটী বাইদেউ আজি আমাৰ মাজত আছে আৰু তেওঁৰ বিষয়ে বহুতো কথা আমি জানিম। আপোনালোকক তেওঁ নিজ মুখেৰে আপোনালোকক জনাব। তেওঁ বহুতো ছবিত কাম কৰিছিলে, বহুতো চিৰিয়েল, বহুতো VCD আৰু ৰিচেণ্টলি তেওঁ অৰ্ধাংগিনী নামৰ চিৰিয়েলখনত অভিনয় কৰিছিলে। ঠিক তেনেদৰে এতিয়াও তেওঁ অভিনয়ৰ লগতে জড়িত। চ' আজি সেইবাবে আজি তেওঁ মুখেৰে আপোনালোকক তেওঁ কিছু কথা আপোনালোকক শুনাম। চ' আহক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। নমস্কাৰ, মই বীণা বাৰুৱাটী। আপোনালোকে চাই থাকিব জনপ্ৰিয় ইউটিউব চেনেল জলিউড হাঙ্গামা, আৰু চেনেলটো চাই আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। ফ্ৰেণ্ডছ, আপোনালোকে দেখিছে আজি মোৰ লগত আছে অসমৰ এক লেজেণ্ডাৰী এক্ট্ৰেছ, যাক আপোনালোকে দেখিয়ে নিশ্চয় চিনি পাইছে। চ' তেওঁৰ বিষয়ে আপোনালোকে ৰিকুৱেষ্ট কৰিছিলে বহুত। চ' আজি আপোনালোকক তেওঁ নিজ মুখেৰে আপোনালোকৰ প্ৰশ্ন উত্তৰ দিব। চ' স্বাগতম জনাইছোঁ বাইদেউ আপোনালোক আপোনাক মোৰ চেনেললৈ। ধন্যবাদ। হয়, বহুত প্ৰশ্ন সুধিবলগীয়া আছিলে, স্পেচিয়েলি মোৰ ভাল লাগিল আজি আপোনাক ওচৰৰ পৰা লগ পালোঁ। চ' খুব বেছি ভাল লাগিল। থেংক ইউ। হয়, চ' এতিয়া আপোনাক কেইটামান প্ৰশ্ন কৰোঁ, আমি আপুনি উত্তৰ দিব লাগিব। কোৱা, প্ৰথম সুধিব আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ বৰ্তমান গুৱাহাটীত। মানে মোৰ ঘৰ বুলি ক'লেতো এইখনেই ক'ব লাগিব, কিন্তু মই যোৰহাটৰ ছোৱালী, মোৰ মাৰ ঘৰ যোৰহাটত। তাৰপিছতে মই এতিয়া গুৱাহাটী নিবাসী। হয় হয়। আপোনাৰ ঘৰত কোন কোন আছে বৰ্তমান? বৰ্তমান মোৰ স্বামী আছে আৰু এজনী ছোৱালী আছে মৌ, তাই এংকৰিং কৰে, তাই সেইটোৱে কৰে আৰু তাই। হয় হয়। যোৰহাট। আপোনাৰ বাৰ্থডে কেতিয়া? ডেটটো কওঁ, 8 জানুৱাৰী। 8 জানুৱাৰী মানে গ'ল কেইদিনমান আগত? কেইদিনমান আগত পাৰ হৈ গৈছে। আপোনাৰ এনেই আপোনাৰ নিক নেম আছে নেকি কিবা? নাই, মোৰ নাম বীণা, বীণাই। তেনেকৈ মই চাকৰি কৰিলোঁ। হয় হয়। চাকৰি সূত্ৰে আহি গুৱাহাটী পালোহি, ভাড়া হৈ হাতে হাতে ঘৰ সংসাৰ পাতি আছোঁ আৰু। ছোৱালীজনীক লৈ মোৰ খুব মানে সপোন আছিলে ভাল, তাই তাই গভৰ্মেণ্ট প্ৰগ্ৰেমবিলাক কৰে, প্ৰাইম মিনিষ্টাৰ প্ৰেচিডেণ্ট এইবিলাক আহিলে তাই এংকৰিং কৰে, এতিয়া তাই এংকৰিঙৰ কামতে বৰ্তমান ঘূৰি ফুৰিছে। চ' এতিয়া জানিব বিচাৰিম আপোনাৰ হবি অভিনয় নে? মোৰ হবি মানে কি, সৰুতে এক্টিঙেই কৰিছিলোঁ অলপ চলপকৈ, তাৰপিছত মই খেলিছিলোঁ, কিন্তু এতিয়া হবি, পেচা, নিচা চব হৈ গ'লগৈ মোৰ অভিনয়। অভিনয়? হয় হয়। জানি ভাল লাগিল, আমি অভিনয় অলপ চাম আপোনাৰ অলপ পিছত, কিন্তু আৰু কেইটামান প্ৰশ্ন আছে আপোনাৰ এডুকেশ্যনৰ বিষয়ে সুধিম এতিয়া। মই টিয়ক হাইস্কুলৰ পৰা মেট্ৰিক পাছ কৰিলোঁ, তাৰপিছত টিয়ক CKB কলেজৰ পৰা গ্ৰেজুৱেশ্যন ল'লোঁ, তাৰপৰা ডিব্ৰুগড় ইউনিভাৰ্চিটিত মাছামিছ ডিপাৰ্টমেণ্টত পঢ়িলোঁ, সেইখিনিয়ে মোৰ। প্ৰিয় ঠাই বুলি ক'লে যে বিভিন্ন জেগাত ঘূৰিছোঁ, অসমেই হওক বা বাহিৰতেই হওক, তথাপিও নিজৰ জন্মস্থানখন, জন্ম জেগাটো পূৰা সবৰে প্ৰিয়, মোৰো প্ৰিয়। মই অসমখন খুব ভাল পাওঁ, অসমেই মোৰ প্ৰিয় ঠাই। জানি ভাল লাগে। প্ৰিয় খাদ্য? অসমীয়া হিচাপে মই অসমীয়া খানা খাই খুব ভাল পাওঁ, মাছৰ টেঙাই হওক বা খাৰেই হওক, অসমীয়া যিখিনি আমাৰ প্ৰিয় খাদ্য মই সেইখিনি ভাল পাওঁ। মই বাহিৰৰ বেছি ফাষ্টফুড আৰু বহুত বেছি মানে এনেকুৱা মছলাদাৰ এইবিলাক বস্তু মই ভাল নাপাওঁ। হয় হয়। ৰেচিপি বনাব জানেনে অসমীয়া? কি কি জানো? মই ক'লোৱে মই অসমীয়া ভাল পাওঁ, গতিকে মই অসমীয়া বস্তুৱে বনাওঁ, টেঙা, খাৰ, শাক ভাজি, কাগজি এনেকুৱা যিবিলাক খাই এইবিলাক মই বনাব পাৰোঁ। কি খাদ্য বেয়া পায় আপুনি? মোৰ খুব বেছি মিঠা আৰু স্পাইচি খাদ্য মই ভাল নাপাওঁ। স্পাইচি আৰু মিঠা? অঁ, খুব বেছি মানে এনেই মিঠা খাওঁ, কিন্তু বহুত স্পাইচি খাদ্য মই ভাল নাপাওঁ। ভাল নাপায়। হয়। এতিয়া জানিব বিচাৰিম প্ৰিয় ৰং। মোৰ প্ৰিয় ৰং বুলি ক'লে প্ৰয়োজন অনুসাৰে এইটো বহুত কালাৰে আমি পিন্ধিব লগা হয়, তাৰ ভিতৰত মোৰ সেউজীয়া আৰু নীলা, পিংক, এইকেইটা কালাৰ মই ভাল পাওঁ। কিন্তু মই কৈছোঁৱে ন, আমি প্ৰয়োজন সাপেক্ষে আমাৰ নিজা হেৰিটো চাব নোৱাৰি, বোলে পৰৰ ৰুচিত পিন্ধিবা, নিজৰ ৰুচিত খাবা, গতিকে কোনোবাই ভাল পোৱা কাপোৰ এটা মই পিন্ধিব লাগে, সেইটো হয়। প্ৰিয় ফল কি আপোনাৰ? ফল মানে ফল খাই মই ভাল পাওঁ, বতৰত আমটো খাই ভাল পাওঁ, জলফাই তলফাই টেঙা খাই ভাল পাওঁ, টেঙা খাই ভাল পাওঁ, টেঙা ফলেই আৰু। প্ৰিয় ফুল কি আপোনাৰ? প্ৰিয় ফুল এতিয়া চবে কোৱা নিচিনাকৈ ময়ো ক'ব লাগিব, মোৰ গোলাপ ফুল ভাল লাগে, তগৰ ফুল ভাল লাগে, তাৰ গুণটো তগৰ ফুল ভাল লাগে, ভাল লাগে। এতিয়া জানিব বিচাৰিম কি খেল ভাল পায় আপুনি?
খেল মানে প্ৰথম কথা হ'ল কি মই নিজে এথলেট আছিলোঁ, মই বেছি এথলেট আছিলোঁ, দৌৰিছিলোঁ, গতিকে মোৰ খেল এতিয়া মোৰ প্ৰায়বিলাকেই প্ৰিয় বুলিব পাৰি। তাৰমানে মই ক্ৰিকেট আগতে নাজানিছিলোঁ, পাছত মই যে ক্ৰিকেট বুজি পালোঁ, মোৰ ক্ৰিকেটখন ভাল লাগে, মোৰ ফুটবল ভাল লাগে। ফুটবলত যিহেতু এটা যাদু আছে, এটা ছন্দ আছে, এটা লয়ত খেলে ফুটবল, সেইকাৰণে মোৰ ফুটবল খেল ভাল লাগে। ফুটবল ভাল আৰু দৌৰটো মোৰ ভাল লাগে, মই নিজে এথলেট আছিলোঁ। এতিয়াও দৌৰে নেকি? এতিয়া নদৌৰ, নাই নাই, এতিয়া কঁকাল ভাঙিবলৈ মন নাই। এতিয়া জানিব বিচাৰিম অসমৰ প্ৰিয় গায়ক কোন আপোনাৰ? অকণমান অসুবিধা এইটো কথা ক'বলৈ। অসমৰ বুলি ক'লে আমিতো ভূপেনদাকেই ভাল পাইছিলোঁ, প্ৰতিমা পাণ্ডেক ভাল পাইছিলোঁ, তেওঁলোক বাৰু এতিয়া নাই, দীপালী বৰঠাকুৰক ভাল পাইছিলোঁ, সেইকেইজনেই প্ৰিয় আছিলে। কিন্তু বৰ্তমান এইটো মই ভাবিব লাগিব, এতিয়া মানে চবৰে ভইচো বেলেগ, কথা বেলেগ, মানে আজিকালি সুৰবিলাকো বৰ কিবা হৈ গৈছেগৈ গানৰ। গতিকে কোনোবা এটা কাৰোবাৰ গান মই ভাল পাওঁ, কিন্তু মই এতিয়া ঘপককৈ মোৰ অকণ নামটো ক'বলৈ দিগদাৰ। যিকেইজনক মোৰ খুব প্ৰিয় গায়ক গায়িকা বুলি ভাবিছোঁ তেওঁলোক নাই, এতিয়াও সেই তেওঁলোকৰ গানখিনি মোৰ প্ৰিয়। এতিয়াও শুনে? এতিয়াও শুনো। হয় হয়। অভিনয়লৈ যদি যাওঁ, কাৰ কথা ক'ব প্ৰথম? আমাৰ অসমৰ, অসমৰ তাৰমানে কোন এজন অভিনয় আপোনাৰ প্ৰিয়, কাৰ অভিনয় বেছি ভাল লাগে আপোনাৰ? মইতো প্ৰায়বিলাক এক্টৰৰ লগতেই মই কাম কৰিছোঁ, আমাৰ বয়সৰখিনিও হাজবেণ্ড ৱাইফ হিচাপে মই কাম কৰিছোঁ। তাৰপৰা এতিয়াৰ যিমানখিনি হিৰো আছে, যতীনৰ পৰা ৰবিৰ পৰা আদি কৰি উৎপল কিবা চবৰ লগতেই মই কাম কৰিছোঁ। তাৰমানে হয় কাৰোবাৰ মা হৈছোঁ, কাৰোবাৰ আইতা হৈছোঁ, তেনেকৈ মই কাম কৰিছোঁ। কিন্তু মোৰ যতীনক ভাল লাগে, ৰবি শৰ্মাকো ভাল লাগে, মানে ছিৰিয়াছ তেহেঁতে এক্টৰ এক্টিংবিলাক। আৰু কাৰোবাক যদি মই বেয়া লাগে বুলি কওঁ, যাৰ লগত কৰোঁ সেইটোখন বেছ সুন্দৰকৈ ছাপৰ্ট কৰে, নতুন এক্টৰবিলাকেও সুন্দৰকৈ ছাপৰ্ট কৰে। গতিকে মই বেয়া নাপাওঁ সাধাৰণতে, মই নিজে এডজাষ্ট কৰি লওঁ, তেওঁলোকেও মোৰ লগত এডজাষ্ট কৰি লয়, মানে মই প্ৰত্যেককে ভাল পাওঁ। প্ৰত্যেককে ভাল পাওঁ, হয়, জানি ভাল লাগিল। এতিয়া আমি বলিউডৰ কথা সুধোঁ, ফিল্ম চাইনে বলিউড ফিল্ম? চাইছিলোঁ, আজিকালি খুব কম চাওঁ। বলিউডৰ কাক ভাল লাগে আপোনাৰ অভিনয়? অমিতাভ বচ্চন, আৰু অমিতাভ বচ্চন আৰু আমিৰ খান ভাল লাগে। লাষ্ট কি ফিল্ম চাইছিলে বলিউডৰ? হিন্দী চিনেমা আগতে খুবেই চাইছিলোঁ, কিন্তু বৰ্তমান তেনেকৈ চোৱা নহয়। দুই এখন হিন্দী ছবি চাইছোঁ, তেনেকৈ ভাল লাগে। অমিতাভ বচ্চনৰ চিনেমাখনো চাওঁ, ধৰা অনুপম খেৰৰ চিনেমাও চাওঁ। এতিয়া অনুপম খেৰে যে মনমোহন সিঙৰ ওপৰত এখন ছবিত, তেওঁ মনমোহন সিং হৈছিলে, মই সেইখন চাইছিলোঁ। তাৰপিছত আজি কিছুদিন মই চোৱা নাই ছবি, আৰু মই টি ভিত সাধাৰণতে বৰকৈ চিনেমা চাই নাথাকোঁ, দিগদাৰ লাগে অকণমান। এতিয়া সুধিম, হিন্দী ছবিৰ কথা যিহেতু জানিলোঁ, আমি হিন্দী গানৰ কথা শুনো, শুনেনে? শুনো গান, ইমান ইমান এটা নুশুনা নহয় যে মই মন দি গানেই শুনিম হিন্দীৰ, সেইটো নহয়। হয় সেইটো হয়, সেইটো নহয়, ভাল লাগে আৰু, পাহৰি থাকোঁ আৰু, ভাল লাগে, পাহৰি থাকোঁ আৰু। এতিয়া সুধিম আপোনাৰ নিজৰ কথা, সুধিম আপোনাৰ প্ৰথম অভিনয় ক'ত কেতিয়া আছে, কোনখন আছে? মই প্ৰথম কলেজত পঢ়ি থাকোঁতেই এনেই ষ্টেজত কৰিছিলোঁ এক্টিং। তাৰপিছত মই, তোমালোকে নাম শুনিছা নাই ক'ব নোৱাৰোঁ, প্ৰয়াত পদুম বৰুৱাদেৱৰ প্ৰথমখন অসমীয়া ছবি আছিলে, যিখন এতিয়াও অসমীয়া ছবি জগতৰ মাইলষ্টোন বুলি কোৱা হয়। সম্পূৰ্ণ আৰ্ট পিকচাৰ, গংগা চিলনীৰ পাখি, সেইখন মোৰ প্ৰথম পিকচাৰ আছিলে। সেইখনত মই খুব ভাল পাইছিলোঁ কৰি, কেৰেক্টাৰটো গ্ৰাম্য জীৱনৰ ওপৰত আছিলে, আৰু টান কেৰেক্টাৰ এটা আছিলে য'ত ডাইলগ বুলিবলৈ তেনেকৈ নাছিলে, অকল মুখ আৰু চকুৰ এক্সপ্ৰেশ্যনৰ ওপৰত ছবিখন আছিলে। লক্ষীনন্দন বৰাৰ গংগা শ্ৰেণী নামৰ এখন বহুপঠিত উপন্যাস, খুব ভাল উপন্যাস, সেইখন মই কৰিছিলোঁ। সেইখন কৰি মই যথেষ্ট প্ৰশংসা পাইছিলোঁ। তাৰপিছত মই কৰিলোঁ অৰণ্য, সেইখনে ৰাষ্ট্ৰীয় পুৰস্কাৰ পালে। তাৰপিছত একাধিকক্ৰমে আজিলৈকে কৰি আছোঁ কেইখনমান ছবি। আমি আৰু জানিব বিচাৰিম, চ' এইখিনিতে বায়'গ্ৰাফি পাৰ্টটো শেষ হৈছে, এটা নেক্সট পাৰ্ট আহি আছে, আপোনালোকে চাব জলীয় মই মিলি